নমস্কাৰ জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজি মই আপোনালোকৰ কাৰণে এটা পায়সৰ ৰেচিপি লৈ আহিছোঁ। পায়সৰ ৰেচিপিটো কেনেকৈ বনোৱা হৈছে আহকচোন চাওঁ। পোনপ্ৰথমে মই এটা বাটিত কেঁচা বাদাম তিয়াই ৰাখিছোঁ ইয়াৰ বাকলিখিনি কোমলিবৰ কাৰণে। এতিয়া এটা টৌত এনেকৈ গাখীৰ গৰম কৰি ৰখা হৈছে। ইয়াৰ বাদামখিনি কোমলা হৈ গৈছে, মই বাকলিখিনি উৰুৱাই দিছোঁ। ইয়াৰ ওপৰ ৰঙা বাকলিটো উৰুৱাই দিব লাগিব। আমাৰ কেঁচা বাদামখিনি বাকলি এৰুৱাই হৈ গৈছে। এয়া এখন প্লেটত কাজু বাদাম 50 গ্ৰাম লোৱা হৈছে আৰু গুচাই লোৱা কেঁচা বাদামখিনি আৰু 100 গ্ৰাম এয়া খিচমিচ লোৱা হৈছে। খিচমিচখিনি এনেকৈ তিয়াই ৰাখিছোঁ, বাদামখিনি এনেকৈ ভাঙি লোৱা হৈছে। এতিয়া টৌটোত থকা গাখীৰখিনি আমি গৰম হ'বলৈ ৰৈ আছোঁ। ইয়াত গাখীৰ আছে 4 লিটাৰ। গাখীৰখিনি গৰম হোৱাৰ পাছত এয়া খিচমিচ, কাজু বাদাম আৰু কেঁচা বাদামখিনি দিয়া হৈ গ'ল আৰু দি এনেকৈ লাহেকৈ লৰাই থকা হৈছে। দিবৰ কাৰণে আমি এনেকৈ নাৰিকল এফাল ৰুকি লৈছোঁ, ইয়াৰ প্লেটখনত এনেকৈ ৰাখি লৈছোঁ দিবৰ কাৰণে। ইয়াত আছে চাউল, বৰা চাউল হয় 1 কেজি আছে। 4 লিটাৰ গাখীৰত 1 কেজি চাউল দিব লাগে। এতিয়া আমাৰ চাউল দিবকে গাখীৰখিনি ধুনীয়াকৈ উতলি গ'ল। ইয়াৰ চাউলখিনি দিয়া হৈছে, ইয়াৰ বৰা চাউল হয় দেই। পায়স আপোনালোকে বেলেগ চাউলৰো বনাব পাৰে, আমি বৰা চাউল আছিলে কাৰণে বৰা চাউলে বনাইছোঁ। সেয়া চাউলখিনি লাহে লাহে দি দিয়া হৈছে গাখীৰৰ ওপৰত। পায়সত ঘিউ দিব পৰা যায়, আপোনালোকে ইচ্ছা কৰিলে পায়সত ঘিউ দিব পাৰে, কিন্তু আমি ঘিউ ব্যৱহাৰ কৰা নাই। আমাৰ চাউলখিনি গাখীৰত দিয়া হৈ গ'ল আৰু দি এনেকৈ লাহেকৈ লৰাই দিয়া হৈছে তলটো লাগি নাযাবৰ কাৰণে। এতিয়া এখন প্লেটত এয়া চেনি লোৱা হৈছে আৰু গিলাচটোত এয়া ইলাচি 10টামান লোৱা হৈছে আৰু সেয়া ৰুকি লোৱা নাৰিকলখিনি লোৱা হৈছে। এয়া পায়সৰ গাখীৰখিনি উতলা হৈ গৈছে আৰু ইয়াত 3 খিলা তেজপাত দিয়া হৈছে। তেজপাত দিলে গোন্ধটো ভাল হয়। আৰু তেজপাত দি এনেকৈ লাহেকৈ লৰাই আছে। এতিয়া ইয়াত সোৱাদ অনুযায়ী চেনিখিনি দিয়া হৈছে, যিমানটো জোখৰ চেনি লাগে সিমানটো জোখৰ চেনি দিয়া হ'ব। আৰু চেনিখিনি দি এনেকৈ ভালদৰে লৰাই দিয়া হৈছে। আপোনালোকে মাত্ৰ এবাৰ এনেকৈ বনাই খাবচোন, খাবলৈ কেনেকুৱা হয় মই ক'বলৈ নাযাওঁ, কিন্তু ইয়াৰ খোৱাৰ মানে টেষ্টটো কেনেকুৱা হয় আপোনালোকে নিজেও অনুভৱ কৰিব। এতিয়া আমাৰ পায়সখিনি দিবলগীয়া আছে নাৰিকলখিনি। এয়া ৰুকি লোৱা নাৰিকলখিনি ইয়াত এতিয়া দি দিয়া হৈছে ওপৰত। নাৰিকল বৰ বেছি লোৱা নাই, নাৰিকল এফাল লোৱা হৈছিলে আৰু নাৰিকলখিনি দি এনেকৈ লাহেকৈ লৰাই দিয়া হৈছে। আপোনালোকেও বনাই চাব পাৰে এনেকৈ। আৰু ইয়াতে ইলাচিখিনি, ইলাচি বাকলিটোৰে ইয়াৰ ভিতৰৰ গুড়িখিনি দিয়া হৈছে। ইলাচিটো কিয় দিয়া হৈছে আপোনালোকে হয়তো গম পাইছে চাগে, পায়সখিনি গোন্ধটো ভাল হ'ব কাৰণে দিয়া হৈছে। আৰু আমাৰ পায়স হৈছেগৈ আৰু অকণমান সিজিলে আমি নমাই ৰাখিব পাৰিম। আপোনালোকেও এনেকৈ বনাই চাব পাৰে আৰু খাবলৈ খুবেই ভাল লগা হয়। আপোনালোকে এই মোৰ পায়সৰ ৰেচিপি ভিডিঅ'টো যদি চাই ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। মোৰ তেতিয়া আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যনখিনি আপোনালোকে অতি সোনকালে পাই থাকিব।
লাইক কমেন্ট কৰিবলৈ নেপাহৰিব আপোনালোকে মোৰ ভিডিঅটো সম্পূৰ্ণকৈ চাই থকাৰ কাৰণে বহুত ধন্যবাদ থাকিল আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈ বাই বাই।